নমস্কাৰ, মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই মুৰ্গীৰ মাংস বনাবলৈ ওলাইছোঁ, চিম্পলকৈ বনাম। চ' আপোনালোকে চাওক। এয়া মই আজি মুৰ্গীৰ মাংস বনাবলৈ এইখিনি সামগ্ৰী লৈছোঁ। চ' আপোনালোকে সামগ্ৰীখিনি চাই লওক। সেইখিনিতো বিলাহী, মুৰ্গীৰ মাংস আদি কৰি মই লৈছোঁ। এয়া মই গেছটো জ্বলাই ল'লোঁ। লৈ কিনে মই কেৰাহীটো বহাই দিছোঁ। এয়া দিলোঁ। এয়া আমাৰ কেৰাহীটো গৰম হৈ গ'ল। এতিয়া মই তেল দিম। এইখিনি মই তেল দি ল'লোঁ। এয়া মই পিঁয়াজ দিলোঁ। তেল গৰম হৈ গ'ল। মই পিঁয়াজ দিলোঁ ইয়াতে এতিয়া। এয়া মই লৰাই দিছোঁ। এয়া মই এতিয়া তেলত মই এয়া হালধি গুড়ি দিম। এয়া মই হালধি গুড়ি দি দিলোঁ ইয়াতে। হালধি গুড়ি দিছোঁ ইয়াতে এতিয়া। তেলত মই হালধি গুড়ি দিলোঁ। এয়া মই এতিয়া তেলত মই আদা নহৰু ইয়াতে পিচি কেনে ল'লোঁ। এই আদা নহৰু মই এতিয়া তেলত দিম। এয়া তেলত দি ল'লোঁ। মই তেলত দিলোঁ। এতিয়া মই ইয়াত লৰাই দিছোঁ। আজি মই মুৰ্গীৰ মাংস বনাবলৈ লৈছোঁ। এয়া মুৰ্গীৰ মাংস মই আজি আলুখিনি কেঁচাই দিম। আলুখিনি মই ভাজি নলওঁ, মানে ভাজিয়ে ল'ব পাৰে। চ' মই আজি কেঁচাই দি কিনে বনাম। আজি মই মাংস আৰু আলু একেলগ কৰি কিনে দিম। এতিয়া মই দিলোঁ। এয়া অলপ মই লৰাই দিছোঁ ইয়াতে। এতিয়া মই নিমখ দিম। নিমখখিনি মাংসৰ মোৰ পৰিমাণ যিমান লাগে সেইটো মই দিম। মই আৰু অলপ দিম। সেয়া দিলোঁ। মই এতিয়া লৰাই দিছোঁ। নিমখখিনি দি কিনে মই এতিয়া লৰাই দিছোঁ আৰু এতিয়া ভালকৈ অলপমান গেছটো ল' বনাই দিম। এয়া মই ল' বনাই দিলোঁ। এয়া আমি পিনে ভাত বহাই দিছিলোঁ। মোৰ ভাত হৈ গ'ল। এয়া ভাতখিনি হৈ গ'ল। কুকাৰত দিছোঁ, ভাতখিনি হৈ গ'ল। এতিয়া মাংসখিনি হ'লে আমি এতিয়া খাব পাৰিম আৰু। মই লৰাই দিছোঁ। এতিয়া মই জিৰা গুড়ি দিম। মই জিৰা গুড়ি দিলোঁ। এতিয়া মই জিৰা গুড়ি দি আছোঁ। মই জিৰা গুড়ি দিলোঁ। এতিয়া মই জিৰা গুড়ি দি আকৌ লৰাই দিছোঁ। এয়া মই লৰাই দি আছোঁ। দিলোঁ। এতিয়া মই আৰু অকণমান মিট মছলা দিম। মিট মছলা দিম মই। এয়া মিট মছলাখিনি দিলোঁ। মিট মছলা দিলোঁ। লগতে মই ৰেড চিলি অকণমান দিম। মই ৰেড চিলি দিলোঁ। দি কিনে মই লৰাই দি আছোঁ আৰু। মই বিলাহী সৰু সৰুকৈ কাটি লৈছিলোঁ এয়া মাংসত দিবৰ কাৰণে। এয়া মই মাংসত দিলোঁ। বিলাহীখিনি মাংসত দিলোঁ। মই আৰু লৰাই দিছোঁ। মই যিখিনি বিলাহী দিছিলোঁ, বিলাহীখিনি এতিয়া গলি যাবলৈ ধৰিছে। এতিয়া যিখিনি বিলাহীৰ পানী ওলায়, পানীখিনি যেতিয়া শুকাব তেতিয়া অকণমান আমি ইয়াতে পানী দিম। মাংসৰ যিমান হাড্ডি থাকে সেইবিলাক হাড্ডি ভালকৈ সিজিব লাগিব। সেইকাৰণে অকণমানকৈ পানী দিম। এতিয়া বৰ্তমান বিলাহীৰ পানীখিনি ওলাই আছে। এতিয়া শেষ হোৱা নাই। শেষ হ'লে আমি এতিয়া আৰু পানী দিম। হৈ গৈছে। এতিয়া পানী দিব পৰা হৈ গৈছে। আমি এতিয়া ইয়াতে অকণমান পানী দিম, বেছি নিদিওঁ, অকণমান দিম।
পানীখিনি দিলোঁ, লৰাই দিলোঁ। এতিয়া আমাৰ মাংসখিনি উতলিবলৈ আৰম্ভ কৰিছে, সেয়া উতলি আছে, হ'ব আৰু। এয়া আমাৰ মাংসখিনি হ'ব আৰু এয়া হৈ গৈছে। এয়া আমাৰ মাংসখিনি হৈ গ'ল। এতিয়া মই এটা পাত্ৰত লৈ ল'ম। এয়া মই পাত্ৰটো ল'ম। হৈ গ'ল, আমি এটা পাত্ৰত ল'লোঁ ভালকৈ। এয়া আমি এতিয়া ঢাকনিখন দি কিনে থৈ দিম। এয়া মই মুৰ্গী মাংস বনাইছিলোঁ, এতিয়া মই টেষ্ট কৰি চাম কেনেকুৱা হৈছে। টেষ্টি হৈছে, আপোনালোকে এনেকৈ বনাই কিনে খাব পাৰিব।